এটা দল একত্রিত হোৱাৰ বিষয়টো কোনো কাৰণতে সহজভাৱে লব পৰা নাই বিৰোধী AIUDF আৰু শাসকীয় বিজেপিয়ে AIUDF আৰু বিজেপিয়ে 11টাই নহয় 100টা বিৰোধী দল একত্রিত হলেও একো কৰিব নোৱাৰে বুলি কৈছে দাবী বদৰ দিনৰ AIUDF কৰ নলয় কংগ্ৰেছে 21ত AIUDF ক লৈ পোষ্টালে কংগ্ৰেছে বদর দিন আজমলৰ AIUDF আৰু কোনো কাৰণতে লগত নলয় বুলি ক'লে কংগ্ৰেছী বিধায়ক নুৰুল হুদাই ইতিমধ্যে কংগ্ৰেছৰ নেতৃত্বত একত্ৰিত হোৱা 11টা বিৰোধী দলে 2024ৰ লোকসভাৰ নিৰ্বাচনত শাসকীয় বিজেপিক উৎখাতৰ টার্গেট লৈছে বিৰোধী ঐক্যবদ্ধ শক্তিয়ে কিন্তু আজমলক লগত লবলৈ বিচৰা নাই এই বিষয়ত কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী শক্তিক সুবিধা পালেই আক্ৰমণ কৰে AIUDFয়ে সোমবাৰে AIUDFৰ জ্যেষ্ঠ বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামে দাবী কৰিলে 11টাই নহয় 33টা বিৰোধী একলগ হলেও একো কৰিব নোৱাৰে অসমত যি 11টা দল নহয় এনেকুৱা দল যদি 33টাও লগত লৈ ফুৰে কি লাভ হ'ব আল্টিমেটলি সেই কংগ্ৰেছে থাকিল তো কংগ্ৰেছ বিজেপিৰ লগততো যুঁজাৰ শক্তি কেতিয়াবাই হেৰাইছে এতিয়া আমি UDF কংগ্ৰেছ বা আৰু দুই এটা দল আছে অলপ সমৰ্থন আছে এইকেইটা একেলগে মিলি ফাইট দিলে হয়তো বিজেপিক আমি ইয়াৰ পৰা বিতাড়িত কৰিব পাৰিলোহেঁতেন কিন্তু মই মিত্ৰতাৰ কথা প্ৰস্তাৱ নিদিওঁ কংগ্ৰেছক ইফালে কংগ্ৰেছ তথা বিৰোধী শক্তিক সততে আক্ৰমণৰ টাৰ্গেট কৰি অহা বিজেপিয়ে আকৌ টাৰ্গেট কৰিলে বিৰোধী শক্তিক বিজেপিৰ বিধায়ক দিগন্ত কলিতাই ক'লে অসমত 100টা বিৰোধী দল একেলগ হলেও একো কৰিব নোৱাৰে বিজেপি নাও বুৰিলেও দিগন্ত ৰাণা নামে ভূপেন বৰাই ভাৰতীয় জনতা পাৰ্টিক আমি দুৰ্বল কৰিম এনেকুৱা বিৰোধী আমাৰ 100টাও যদি সংগঠন লগ হয় এনেকুৱা বিৰোধীয়ে ভাৰতীয় জনতা পাৰ্টিক ৰুট কৰিব নোৱাৰে মাজতেতো ভূপেন বৰাই কৈ দিছে আমি 10খন কিয় আমি 12খন কিয় 14খনে পাওঁ তাৰমানে মুখখন কেতিয়াও তেওঁ পিছুৱাই নাহে নাও ডুবিলেও টিঙৰ পৰা নানামে এই হ'ল ভূপেন বৰাৰ কেৰেক্টাৰ ইফালে কংগ্ৰেছৰ নেতৃত্বত একত্ৰিত 11টা বিৰোধী দলৰ মাজত 2024ৰ লোকসভাৰ নিৰ্বাচনত আসনৰ ভাগ বতৰাক লৈ এক জটিলতা অহাৰ সম্ভাৱনা আছে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসমৰ বিজেপিত মেলিছে নেকি ফাট দলীয় কাম কাজত অসন্তুষ্টি প্ৰকাশ কৰি বিজেপি দল ত্যাগ কৰে বিজেপিৰ প্ৰাক্তন বিধায়ক জয়ৰাম ইংলেঙে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জয়ৰাম ইংলেঙৰ দল ত্যাগে কিন্তু হলঠেকত পেলাইছে পাহাৰীয়া জিলাখনৰ তৃণমূল কৰ্মীসকলক বিজেপিত খহনীয়া এজনৰ পিছত আনজনে বিজেপি ত্যাগ কৰিছে বিজেপিৰ প্ৰাক্তন মন্ত্ৰী সোম ৰংহাঙৰ পিছত এইবাৰ হাওৰাঘাট সমষ্টিৰ বিজেপিৰ প্ৰাক্তন বিধায়ক জয়ৰাম ইংলঙে দল ত্যাগ কৰিলে প্ৰাক্তন বিজেপি মন্ত্ৰী সোম ৰংহাঙৰ পিছত এইবাৰ কাৰ্বি আংলং পাহাৰীয়া জিলাখনৰ পৰা প্ৰাক্তন বিধায়ক জয়ৰাম ইংলেঙে বিজেপি দল ত্যাগ কৰিছে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত পাহাৰীয়া জিলাৰ পৰা এইধৰণে এজনৰ পিছত আনজন নেতাই বিজেপি দল ত্যাগ কৰাত অসন্তুষ্টিত পৰিছে তৃণমূলৰ কৰ্মীসকল বিজেপিৰ দলীয় কাম কাজত অসন্তুষ্টি প্ৰকাশ কৰি গেৰুৱা দল ত্যাগ কৰা জয়ৰাম ইংলিঙৰ যথেষ্ট গুৰুত্ব আছে পাহাৰীয়া জিলাত 2014ৰ লোকসভা নিৰ্বাচনত ডিফু সমষ্টিৰ বিজেপি প্ৰাৰ্থী আছিল জয়ৰাম ইংলেং কেৱল প্ৰাৰ্থীয়েই নহয় তেওঁ মাত্ৰ 23,000 ভোটত পৰাজিত হৈছিল বীৰেণ সিং ইংটিৰ হাতত ধৰ্মক লৈ লেতেৰা ৰাজনীতি কৰাৰ বাবে বিশেষভাৱে অসন্তুষ্ট হৈছে জয়ৰাম ইংলেং কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য জয়ৰাম ইংলেঙে পৰৱৰ্তী সময়ত কি ৰাজনীতি কৰিব
সেয়া এতিয়াও জনোৱা নাই যদিও কংগ্ৰেছৰ সূত্ৰই আমাক জনোৱা মতে তেওঁ অচিৰেই কংগ্ৰেছ দলত যোগ দিব। কেৱল জয়ৰামেই নহয় আন বহু কেইগৰাকী বিজেপি নেতাই অচিৰেই কংগ্ৰেছত যোগ দিব বুলি চৰ্চা চলিছে। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জয়ৰাম ইংলেঙৰ পদত্যাগে অসন্তুষ্টিত পেলাইছে বিজেপিৰ তৃণমূলৰ কৰ্মীক। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মঙলবাৰৰ পৰা পেপাৰলেছ হ'ব কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়। অনলাইনৰ জৰিয়তে হ'ব কাম কাজবোৰ। ডিজিটেল সেৱাৰ বাবে মুকলি হ'ল ৱেবছাইট। ডিজিটেল হ'ব কামৰূপ মেট্ৰ'ৰ উপায়ুক্তৰ কাৰ্যালয়। 2 মে'ৰ পৰা পেপাৰলেছ হ'ব উপায়ুক্তৰ কাৰ্যালয়ৰ কাম কাজ। কেৱল 4টা বিভাগত নাথাকিব ডিজিটেল ব্যৱস্থা। ৰাজ্য চৰকাৰৰ নিৰ্দেশ অনুসৰি মঙলবাৰৰ পৰা ডিজিটেল হ'ব কামৰূপ মেট্ৰ' উপায়ুক্তৰ কাৰ্যালয়ৰ সেৱা। এতিয়াৰে পৰা যিকোনো কামৰ বাবে ৰাইজে উপায়ুক্তৰ কাৰ্যালয়লৈ ই অফিচ DC কামৰূপ @assam.gov.in এই ৱেবছাইটত মেইলযোগে প্ৰেৰণ কৰিব পাৰিব। কেৱল আদালতৰ গোচৰ, বিভাগীয় কাম কাজ, গোপনীয় কাম কাজ আৰু নিৰ্বাচনী কাম কাজৰ বাহিৰে বাকী সকলোতে থাকিব ডিজিটেল ব্যৱস্থা। ইতিমধ্যে এই সম্পৰ্কে কামৰূপ মেট্ৰ'ৰ উপায়ুক্ত পল্লৱ গোপাল ঝাই জাননীযোগে সদৰি কৰিছে। DIO আৰু NIC পৰ্যায়ৰ এটা দলে ডিজিটেল কাম কাজৰ সকলো ব্যৱস্থা পৰ্যবেক্ষণ কৰিব। হিৰকজ্যোতি মালাকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটী আৰু ডিব্ৰুগড়ৰ মাজত নতুন বিমান সেৱা মুকলি। ফ্লাইবিগ নামৰ বিমান সংস্থা আজিৰে পৰা আৰম্ভ কৰিছে সেৱা। অসম পৰ্যটন বিভাগৰ উদ্যোগত আৰম্ভ হৈছে এই ঘৰুৱা বিমান সেৱা। ৰাজ্যত অসম পৰ্যটন বিভাগৰ উদ্যোগত আৰম্ভ হ'ল নতুন ঘৰুৱা বিমান সেৱা। সোমবাৰৰ পৰা চৰকাৰৰ উদ্যোগত ফ্লাইবিগ নামৰ বিমান সংস্থাৰ যোগেদি আৰম্ভ হ'ল নতুন এক গুৱাহাটী ডিব্ৰুগড় বিমান সেৱা। বৰজাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা নিতৌ পুৱা 9:35 উৰা মাৰি আকৌ বিয়লি 4:30 বৰজাৰলৈ উভতিব এই বিমানখন। সোমবাৰে বৰজাৰ বিমানবন্দৰত ৰাজ্য চৰকাৰৰ পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ফ্লেগ অফ কৰি মুকলি কৰিলে এই ঘৰুৱা বিমান সেৱাৰ। অসম গভৰ্ণমেণ্টে অসম পৰ্যটন উন্নয়ন নিগমৰ দ্বাৰা 9 উৰণ ৰুটত আমি ফ্লাইট চলোৱাৰ সিদ্ধান্ত লৈছিলোঁ আৰু এই মৰ্মে আজি প্ৰথমবাৰৰ কাৰণে আমি গুৱাহাটী ডিব্ৰুগড়ৰ ফ্লাইট আমি শুভাৰম্ভণি কৰোঁ আৰু ডিব্ৰুগড় গুৱাহাটীৰ পিছতে আমি ইয়াৰ পিছত গুৱাহাটী শিলচৰ এণ্ড শিলচৰ গুৱাহাটীৰ ফ্লাইটো 15 তাৰিখৰ পৰা আৰম্ভ কৰিম। আজিৰে পৰা 9:35 ইয়াৰ পৰা ডিব্ৰুগড়লৈ ফ্লাইটখন যাব আৰু 3:10 ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ আহিব। উল্লেখযোগ্য, চৰকাৰৰ উদ্যোগত অহা 15 মে'ত গুৱাহাটী শিলচৰ সেৱাও উদ্বোধন কৰা হ'ব। আনহাতে চৰকাৰৰ উদ্যোগত আৰম্ভ হোৱা এই সেৱাত যদিহে বিমানত 40 গৰাকীতকৈ কম যাত্ৰী হয় তেন্তে চৰকাৰে বহন কৰিব লাগিব বিমানৰ খৰচ। ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাক্সাৰ মুছলপুৰত মেথনৰ আক্ৰমণত বনকৰ্মীসহ আহত হ'ল 4গৰাকীকৈ লোক। বন বিভাগে ট্ৰাংকুলাইজ কৰিছে মেথনটো আৰু বিগত দুদিনে মুছলপুৰত আতংকৰ সৃষ্টি কৰি আহিছিল এই বন্যপ্ৰাণীটোৱে। বিগত দুদিন ধৰি মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা মেথনে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল মুছলপুৰ অঞ্চলত। সোমবাৰে বন বিভাগে ট্ৰেংকুলাইজ কৰিলে এই মেথুনটো। মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা অহা বন বিভাগৰ চিকিৎসকৰ দলে দাই মেথুনটো ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য, বাটাবাৰী ফৰেষ্ট ৰেঞ্জৰ পৰা ওলাই অহা এই মেথুনটোৱে জনাঞ্চলত প্ৰৱেশ কৰি বিগত দুদিন ধৰি ৰাইজৰ মাজত আতংকৰ সৃষ্টি কৰিছিল। এই মেথুনটোৰ আক্ৰমণত আহত হৈছিল বনকৰ্মীসহ 4জন লোক। বন বিভাগে ট্ৰেংকুলাইজ কৰাৰ পিছত মেথুনটোক মুকলি কৰি দিয়া হ'ব মানস ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰচৰা।
বনগুরু আইছে কালিয়ে উলাইছিল আমার ডিসি অফিস ওসরত বাতুফুরিত রাতিতে ইয়াতে থমনা এরিয়াত আহি পালাক আহি পাওয়া পাছত ইতিয়া আমি এটা ট্রেঙ্কুলাস করি কিনে ইতিয়া আমি বেস্কি করার কারণে আমি মানাসত লই যাম। মুসলপুরৰ পৰা মনোহৰ ৰাজবংশী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজপথত ট্ৰাকে মহতিয়ালে হাতীক কলিয়াবৰৰ বাঘজানৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই পথ দুৰ্ঘটনা। দুৰ্ঘটনাত আহত হাতীটো প্ৰদান কৰা হৈছে বৰ্তমান চিকিৎসা। কাজিরঙার রাজপথত তীব্র বেগে ট্রাকে খুন্দিয়ালে হাতি। ট্রাকর খুন্দার আঘাতপ্রাপ্ত হল কাজিরঙার হাতি সাফারি ব্যবহৃত একটা পোহনীয়া হাতি। কলিয়াবৰৰ বাগজানৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেদি গৈ আছিল হাতিটো। মাওতে ঘৰলৈ নিয়াৰ পথতেই পিছফালৰ পৰা প্ৰচণ্ড জোৰে এখন ট্ৰাকে খুন্দিয়াই জখম কৰিলে হাতীটোৰ ভৰি। বাগুৰিত চাফাৰী কাৰণে আমি আহিছিলোঁ কাজিৰঙা। এতিয়া আমাৰ ডিউটি শেষ, আজি আমি যাব ওলাইছোঁ, মানে ট্ৰাকখনে পিছফালৰ পৰা আহি খুন্দিয়াই দিলে। এই ঘটনাৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কাজিৰঙাৰ প্ৰকৃতি সচেতন লোকসকলে। বিশেষকৈ কাজিৰঙাৰ ৰাজপথত মাওতে নিজৰ পোহনীয়া হাতীক ভিক্ষাবৃত্তিত নমোৱা কাৰ্য গৰিহণা দিছে এই প্ৰকৃতি সচেতন লোকসকলে। আজি চাওক এই হাতীবিলাকৰ এই যে ঘটনাটো সংঘটিত হৈছে, ইয়াৰ কিন্তু মূলতে জগৰে মাউতসকল। মাউতসকলে কি কৰে, এই হাতীবিলাকক ৰাস্তাৰ মাজপথত নি পেলাই তেওঁলোকক ভিক্ষাবৃত্তিত নমায়। দেৱতাক, ঈশ্বৰক যাক আমি পূজা কৰোঁ, গণেশ বাবা বুলি আমি পূজা কৰোঁ, তেওঁ এই মাউতবিলাকে নিজৰ ইজি মানিৰ কাৰণে ভিক্ষাবৃত্তিত নমায়। বনৰ হাতীক বশ কৰি এইদৰে ঘৰচীয়া কৰি ধন কটা কাৰ্য বন্ধ কৰিবলৈও চৰকাৰক দাবী জনাইছে প্ৰকৃতিপ্ৰেমীসকলে। চৰকাৰক অনুৰোধ জনাইছোঁ যে ৱাইল্ড লাইফ প্ৰটেকশ্যন যিটো এক্ট আছে, এক্ট সংশোধনী কৰি পেলাই ইমিডিয়েটলি হাতীৰ এইবিলাক কু দিয়া কাৰবাৰটো বন্ধ কৰিব লাগে। হয় লাইচেন্সিং ছিষ্টেম কৰিব লাগে যাৰ লগত অলৰেডি আছে, আৰু নতুনকৈ লাইচেন্স দিয়া ব্যৱস্থা বন্ধ কৰিব লাগে, এই কাৰবাৰটোৱে বন্ধ কৰিব লাগে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কেৱল ষ্ট্ৰং নহয়,